নমস্কাৰ এই মুহূৰ্তত দিবলৈছো এক ডাঙৰ খবৰ জনপ্ৰিয় অতিথি প্লেটফৰ্ম নেটফ্লিক্সক হকিয়নি দিছে ইছলামিক দেশসমূহে ইছলামিক দেশসমূহৰ তৰফৰ পৰা কোৱা হৈছে নেটফ্লিক্সে অতি শীঘ্ৰে যিসমূহ ইছলাম বিৰোধী বিষয়বস্তু আছে আপত্তিজনক ভিডিঅ' আছে সেইসমূহ আঁতৰ কৰক নেটফ্লিক্সৰ পৰা অন্যথা ব্যৱস্থা গ্ৰহণ কৰিব ইছলামিক দেশসমূহে এই মুহূৰ্তৰে ডাঙৰ খবৰ জনাইছো টাইম এইটো দৰ্শকক মুহূৰ্তৰ ব্ৰেকিং নিউজ নেটফ্লিক্সক সকিয়নি দিছে বিশ্বৰ মুছলমান দেশসমূহে ইছলামিক দেশসমূহে সকিয়নি প্ৰদান কৰিছে নেটফ্লিক্সক নেটফ্লিক্সক ৱাৰ্নিং দিছে ইছলামিক ষ্টেটসমূহে সকিয়নি প্ৰদান কৰা হৈছে নেটফ্লিক্সক নেটফ্লিক্সৰ পৰা আঁতৰাব লাগিব ইছলাম বিৰোধী বিষয়বস্তু আপত্তিজনক ভিডিঅ' আৰু ইছলাম বিৰোধী বিষয়বস্তু অতি শীঘ্ৰে নেটফ্লিক্সৰ পৰা আঁতৰ কৰক অন্যথা ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই ৱাৰ্নিং দিয়া হৈছে নেটফ্লিক্সক ইছলামৰ বিপৰীতে বিষয়বস্তু উপস্থাপনৰ অভিযোগ নেটফ্লিক্সৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে নেটফ্লিক্সৰ বিৰুদ্ধে ইছলামৰ বিপৰীত বিষয়বস্তু উপস্থাপনৰ অভিযোগ উত্থাপন হৈছে নেটফ্লিক্সৰ বিৰুদ্ধে ইছলাম বিৰোধী উপস্থাপন আঁতৰাই নিদিলে লিগেল একশ্যন লোৱাৰ হুংকাৰ দিছে ক্ষেত্ৰীয় সংগঠন জি চি চিয়ে ইছলামিক দেশসমূহৰ ক্ষেত্ৰীয় সংগঠন জি চি চিৰ তৰফৰ পৰা সকিয়নি প্ৰদান কৰা হৈছে নেটফ্লিক্সক আৰু সকিয়নিৰ পিছতো কোনো ধৰণৰ উত্তৰ দিয়া নাই এই পৰ্যন্ত নেটফ্লিক্সে এই মুহূৰ্ততে ডাঙৰ খবৰ জনাইছো টাইম এইটৰ দৰ্শকক জনপ্ৰিয় অতিথি প্লেটফৰ্ম নেটফ্লিক্সক ৱাৰ্নিং দিয়া হৈছে ইছলামিক ষ্টেটসমূহে সকিয়নি প্ৰদান কৰিছে নেটফ্লিক্সক শেষ সকিয়নি প্ৰদান কৰা হৈছে নেটফ্লিক্সক আমি সকলোৱে জানো জনপ্ৰিয় অতিথি প্লেটফৰ্ম হৈছে নেটফ্লিক্স মনোৰঞ্জনৰ অন্যতম জনপ্ৰিয় এটা মাধ্যম হৈ পৰিছে এটা নেটফ্লিক্স কিন্তু নেটফ্লিক্সক সকিয়নি প্ৰদান কৰা হৈছে মুছলমান দেশসমূহৰ তৰফৰ পৰা ৱাৰ্নিং দিয়া হৈছে নেটফ্লিক্সক য'ত নেকি তেওঁলোকে উল্লেখ কৰিছে যদিহে নেটফ্লিক্সে নিজৰ যিসমূহ ভিডিঅ' আছে আপত্তিজনক ভিডিঅ' আছে ইছলাম বিৰোধী যিসমূহ বিষয়বস্তু উপস্থাপন কৰি ভিডিঅ' বনোৱা হৈছে সেইসমূহ যাতে আঁতৰাই দিয়ে আৰু যদিহে আঁতৰাই নিদিয়ে তেনেহ'লে নেটফ্লিক্সৰ বিৰুদ্ধে লিগেল একশ্যন ল'ব জি চি চিয়ে আৰু এই মুহূৰ্তত মোৰ সৈতে আছে সতীৰ্থ ঋতুৰাজ মেধি ঋতুৰাজৰ ওচৰলৈ যাব বিচাৰিছোঁ হয় ঋতুৰাজ দেখিবলৈ পোৱা গৈছে নেটফ্লিক্সক এবাৰ সকিয়নি প্ৰদান কৰা হৈছে ৱাৰ্নিং দিয়া হৈছে ইছলামিক ষ্টেটসমূহৰ তৰফৰ পৰা য'ত নেকি তেওঁলোকে কৈছে যে নেটফ্লিক্সত ইছলাম বিৰোধী বিষয়বস্তু উপস্থাপন কৰা হয় আপত্তিজনক ভিডিঅ' দিয়া হয় যাৰ বাবে ক্ষেত্ৰীয় যি সংগঠন আছে ইছলামিক ষ্টেটসমূহৰ জি চি চিয়ে সকিয়নি প্ৰদান কৰিছে যে সোনকালেই নেটফ্লিক্সৰ পৰা আঁতৰ কৰক ইছলাম বিৰোধী যিসমূহ বিষয়বস্তু উপস্থাপন কৰি ভিডিঅ' বনোৱা হৈছিল সেই ভিডিঅ'সমূহ আঁতৰাই দিয়ক আৰু আপত্তিজনক ভিডিঅ' আঁতৰাই দিয়ক কি ক'ব এই ক্ষেত্ৰত নিশ্চয়কৈ ভাৰ্গৱ চাওক যে শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে এক জনপ্ৰিয় অতিথি প্লেটফৰ্ম নেটফ্লিক্স আৰু নেটফ্লিক্সৰ জৰিয়তে বিভিন্ন ৱেব ছিৰিজ যেতিয়া সততে জনপ্ৰিয় হৈ পৰিছে আৰু তেনে পৰিপ্ৰেক্ষিতত নেটফ্লিক্সে যথেষ্ট এতিয়া অতিথি মাধ্যমত এক প্ৰকাৰ দখল লোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে দখল কৰা পৰিলক্ষিত হৈছে সমগ্ৰ বজাৰখন তেনে পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন ৱেব ছিৰিজসমূহ যিসমূহ নেটফ্লিক্সে ইতিমধ্যে প্ৰকাশ কৰিছে সেইসমূহত শেহতীয়াকৈ কেতবোৰ এনেধৰণৰ বিষয়বস্তু আহি পৰিছে যিসমূহ ইছলাম বিৰোধী অথবা যিসমূহ বিতৰ্কিত বুলি উল্লেখ কৰা হৈছে যিসমূহ বিষয়বস্তু আপত্তিজনক বুলি ইতিমধ্যেই ইছলামিক ৰাষ্ট্ৰসমূহে এই কথা উল্লেখ কৰিছে ইছলামিক ৰাষ্ট্ৰসমূহৰ এক ক্ষেত্ৰীয় সংগঠন আছে জি চি চি যাক চমুকৈ জি চি চি বুলি কোৱা হয় ইয়াৰ সম্পূৰ্ণ নাম হৈছে গল্ফ কৰ্পৰেশ্যন কমিটি কাউন্সিল এই ইতিমধ্যেই জি চি চিয়ে ইয়াক ৱাৰ্নিং দিয়া পৰিলক্ষিত হৈছে আৰু নেটফ্লিক্সত থকা আপত্তিজনক যিসমূহ ভিডিঅ' অথবা ইছলাম বিৰোধী যিসমূহ বিষয়বস্তু সেইসমূহ অতি শীঘ্ৰেই আঁতৰ কৰি দিয়াৰ বাবে এক প্ৰকাৰ ভাবুকি প্ৰদান কৰিছে এক প্ৰকাৰ হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হৈছে যদিহে নেটফ্লিক্সে অতি শীঘ্ৰেই ইছলাম বিৰোধী বিষয়বস্তুসমূহ আপত্তিজনক বিষয়বস্তুসমূহ আপত্তিজনক ভিডিঅ'সমূহ ইছলামৰ বিৰুদ্ধাচৰণ কৰা বিষয়বস্তুসমূহ যদিহে আঁতৰ কৰি নিদিয়ে মচি নেপেলায় তেনেহ'লে পৰৱৰ্তী সময়ত কিন্তু ইছলামিক সংগঠনসমূহৰ যি এই ক্ষেত্ৰীয় সংগঠন আছে ইছলামিক ৰাষ্ট্ৰসমূহৰ এই ক্ষেত্ৰীয় সংগঠন জি চি চিয়ে পৰৱৰ্তী সময়ত বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ কথাও কিন্তু এক প্ৰকাৰ হুংকাৰ দিয়া পৰিলক্ষিত হৈছে এই ডাঙৰ খবৰটো এই মুহূৰ্তত জনাইছোঁ আৰু শেহতীয়াকৈ নেটফ্লিক্স এতিয়া যথেষ্ট জনপ্ৰিয় হৈ পৰিছে অ টি টি মাধ্যমৰ ভিতৰত এক শীৰ্ষ পৰ্যায়ত থকা এটা মাধ্যম হৈছে নেটফ্লিক্স আৰু নেটফ্লিক্সৰ জৰিয়তে বিভিন্ন সময়ত প্ৰকাশিত ৱেব ছিৰিজ অথবা বিভিন্ন ধৰণৰ চিত্ৰধৰ্মী
যিসমূহ মনোৰঞ্জনধৰ্মী অনুষ্ঠান, সেই অনুষ্ঠানসমূহত ইছলাম বিৰুদ্ধাচৰণ কৰা বা ইছলাম বিৰুদ্ধাচৰণ কৰি যেনেধৰণৰ ভিডিঅ' প্ৰস্তুত অথবা বিষয়বস্তু লোৱা হয় সেইসমূহ আঁতৰ কৰি দিয়াৰ বাবে হুংকাৰ প্ৰদান কৰা হৈছে। হয়, নিশ্চয়কৈ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ ঋতু ৰজা, টাইম এইটৰ দৰ্শকক জনোৱা হৈছে, পুনৰবাৰ জনাইছোঁ যে নেটফ্লিক্সক সকিয়নি প্ৰদান কৰা হৈছে, ইছলামিক ষ্টেটসমূহৰ তৰফৰ পৰা ৱাৰ্ণিং দিয়া হৈছে নেটফ্লিক্সক, য'ত নেকি কোৱা হৈছে যে যিসমূহ আপত্তিজনক ভিডিঅ' আছে, ইছলাম বিৰোধী যিসমূহ বিষয়বস্তুৰে প্ৰস্তুত কৰা ভিডিঅ' আছে, সেইসমূহ যাতে অতি শীঘ্ৰে নেটফ্লিক্সে আঁতৰ কৰে, অন্যথা বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব নেটফ্লিক্সৰ বিৰুদ্ধে।